ঐতিহ্যমণ্ডিত খটৰা সত্ৰত পালন কৰা হয় নন্দোৎসৱ। 450 বছৰে হৰিভকতে পালন কৰি আহিছে এই নন্দোৎসৱটো। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ প্ৰিয় শিষ্য লেচাকনীয়া গোবিন্দ আটোৱে এক শৰণ হৰিনাম ধৰ্ম প্ৰচাৰৰ বাবে দৰঙলৈ আহি প্ৰতিষ্ঠা কৰা ঐতিহ্যমণ্ডিত খটৰা সত্ৰত শনিবাৰে পালন কৰা হয় নন্দ উৎসৱ। কৃষ্ণৰ জন্মৰ পিছত আনন্দত আত্মহাৰা হৈ গোকুলবাসীয়ে দধি দুগ্ধ ঘৃত মধু গা খানি আনন্দত আত্মহাৰা হৈ মাটিত বাগৰি বাগৰি পালন কৰিছিল এই উৎসৱটো। কিন্তু পৰম্পৰাগতভাৱে লেচাকনীয়া গোবিন্দ আটোৱে 450 বছৰ পূৰ্বে প্ৰতিষ্ঠা কৰা এই সত্ৰখনত প্ৰতিষ্ঠাকালৰে পৰা জন্মাষ্টমীৰ পিছদিনাৰ পৰাই পালন কৰি অহা হৈছে এই নন্দোৎসৱ। ধৰ্মীয় ৰীতি নীতিৰ মাজেৰে ভকতসকলে সত্ৰৰ নাম কীৰ্তন কৰি নিৰ্দিষ্ট ঠাইত গোকুলবাসীৰ দৰেই দধি দুগ্ধ ঘৃত মধু গা থানি বাগৰি বাগৰি আনন্দত আত্মহাৰা হৈ পালন কৰিছে এই নন্দ উৎসৱ। প্ৰবাদ আছে, এই নন্দ উৎসৱত মাটিত বাগৰি যিসকল ভক্তই অংশগ্ৰহণ কৰে তেওঁলোকে দুৰাৰোগ্য ছাল ৰোগৰ পৰা হাত সাৰিব পাৰে। লগতে নন্দ উৎসৱত ভক্তৰ পদধূলিৰ ফুট ল'লে জ্বৰ কাহ আদি ৰোগৰ পৰাও হাত সাৰিব পৰা যায়। সেয়েহে নন্দ উৎসৱৰ পিছতেই মহিলাসকলে আলফুলে লৈ যায় ভকতসকলৰ পদধূলি। এই উৎসৱৰ অন্তত ভক্তসকলে খটৰা সত্ৰৰ বৰপুখুৰীত স্নান কৰি পবিত্ৰতা অৰ্জন কৰাৰ লগতে ধৰ্মীয় পৰম্পৰা ৰক্ষা কৰে। পৰম্পৰাগত নন্দ উৎসৱ পালনে খটৰা সত্ৰত আধ্যাত্মিক ভক্তিৰসৰ সীমাহীন আনন্দ উল্লাসত বুৰ যোৱাৰ লগতে সমন্বয়ৰ বাৰ্তাও বহন কৰে। মঙলদৈৰ পৰা ভৱেশ কলিতাৰ ৰিপৰ্ট, PI News।